নমস্কাৰ দ্য প্লেটফৰ্মলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ষ্টুডিঅ'ত মই মস্ফিকা। আজি আমি কেইগৰাকীমান বিশেষ অতিথিক আপোনালোকৰ মাজলৈ লৈ আনিছোঁ, তেওঁলোকক চিনাকি কৰি দিম। তাৰ মাজৰে এগৰাকী বিশেষ অতিথি আপোনালোকৰ বাবে সঁচাই চিনাকি, অতিকে পৰিচিত নাম এটি, আৰু কোন সেই বিশেষ অতিথি আমি আপোনালোকক সন্মুখলৈ লৈ আহিম, কেমেৰাৰ আগত লৈ আহিম, যিহেতু মোৰ সৈতে উপস্থিত আছে। কিন্তু তাৰ পূৰ্বে আপোনালোকক এটা বিশেষ ভিডিঅ' দেখাই ল'ব বিচাৰিছোঁ, আপোনালোকে নিজেও চাওক আৰু ময়ো চাই লওঁ। আপোনালোকৰ নিশ্চয় মনত পৰিছে সেই কণমানিগৰাকী এতিয়া কিমান ডাঙৰ হ'ল, ক'তনো আছে, সেই সকলো কথা আজি আমি বিৱৰি আপোনালোকক ক'ম। আৰু মোৰ সৈতে উপস্থিত থকা আপোনালোকৰ সকলোৰে চিনাকি কণমানি আস্থাজিতা নন্দা বৰদলৈ মোৰ সৈতে উপস্থিত আছে। আহক আমি তেওঁৰ সৈতে কথা পাতোঁ। আস্থা, বহুত বহুত স্বাগতম জনাইছোঁ। আৰু ইমান সৰু আছিলা, ইমান ডাঙৰ হৈ গ'লা, মই নিজেও আচৰিত হৈছোঁ তোমাক দেখি। আৰু সেইখিনি সময়ত আমি আচলতে ক'ব লাগিব, 3 বছৰ আছিলা, বিস্ময় বালক বুলি আমি ক'ব লাগিব। আমি কথা পাতি যাম, তোমাৰ পৰা গীত শুনিম, কিন্তু আজি প্লেটফৰ্মত উপস্থিত থকা আন দুগৰাকী অতিথিক চিনাকি কৰাই দিব বিচাৰিছোঁ। আন এগৰাকী শিশু শিল্পী আশ্বাস আয়ুষ্মান, খুব ধুনীয়া গীত গায়, ধুনীয়া ধুনীয়া কথা কয়, কণমানিটিৰ সৈতে আমি সময় পাৰ কৰিম। আশ্বাস, স্বাগতম জনাইছোঁ। আৰু পূজা চালানে নাই? চাইছোঁ। পূজা চাইছা? ঠিক আছে, আমি গীত শুনিম আৰু পূজা কেনেকৈ চালা, ক'ত চালা, সেয়াও কথা পাতিম। বৰ্তমান সময়ৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী শ্ৰুতি গোস্বামী আপোনালোক সকলোৱে চিনি পায়। শ্ৰুতিকো আমাৰ আজিৰ প্লেটফৰ্মলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। পূজা চাইছানে? হয়, আচলতে পূজা বেছিভাগ চোৱা হোৱা নাই, কিন্তু অনুষ্ঠান আছিলে, হয়, আৰু অনুষ্ঠানৰ পিছত যিমানখিনি চাব পাৰোঁ সিমানখিনি চাইছোঁ। আৰু আজি নিশ্চয় গম পাইছা আমি খুব ধুনীয়াকৈ কথা পাতি যাম, গীত শুনিম, কিন্তু এই আস্থাজনী যে ইমান ডাঙৰ হ'ল, তুমি গীত শুনিছিলা নে আস্থাৰ সৰুতে? আচলতে যেতিয়া তাই 3 বছৰ আছিলে, ময়ো 3 বছৰ আছিলা, মই আজি যেতিয়া দেখিলোঁ তেতিয়া মোৰ মনত পৰি গৈছে, মই যে তেতিয়া দেখিছিলোঁ যে, কিন্তু মানে ইমান ভালকৈ অলপ ভুৱা ভুৱাকৈ, কাৰণ কি 3 বছৰে আছিলোঁ। আচ্ছা, এতিয়া আস্থা 14 বছৰ হৈছে, ক্লাছ 9ত পঢ়া আস্থা, হয়নে? হয় হয়। ইমান পপুলাৰ হৈছিলে, ইমান চৰ্চিত হৈছিলে, আৰু সেই কণমানিজনী আচলতে ক'ত আছিল, কেনেকৈ আছিল, আমাৰো জানিবলৈ মন গৈছিল, আৰু সেইবাবে তেওঁলোকৰ পৰিয়ালৰ সৈতে, আস্থাৰ পৰিয়ালৰ সৈতে যোগাযোগ কৰিছিলোঁ, কিজানি আস্থা আহিব নেকি। তথাপিও মোৰ অনুৰোধ ৰক্ষা কৰি আস্থাৰ পিতৃ মাতৃয়ে আমাৰ অনুষ্ঠানলৈ আহিবলৈ অনুমতি দিলে, গতিকে তেওঁলোককো বহুত বহুত ধন্যবাদ জনাইছোঁ। সুদীৰ্ঘ 6টা বছৰ বিৰতিৰ পাছত আস্থাক আপোনালোকে টেলিভিশ্যনৰ স্ক্ৰীণত দেখিছে, গতিকে আমি কথা পাতি যাম আস্থাৰ পৰা, সেই সৰু কালৰ ল'ৰালি কালৰ কথাবোৰ আমি জানিম। প্ৰথমে এটা তোমাৰ কণ্ঠত ধুনীয়া গীত শুনি লওঁচোন। পোনপ্ৰথমে শাৰদীয় বতৰ যিহেতু, অসমবাসী ৰাইজলৈ শাৰদীয় শুভেচ্ছা যাচিছোঁ, আৰু ভূপেন মামাৰ এটি গীতেৰে, ভূপেন মামাক স্মৰণ কৰি এটি গীতেৰে মোৰ অনুষ্ঠান আৰম্ভ কৰিছোঁ। ঠিক আছে, হয়। শাৰদী ৰাণী তোমাৰ
সেই আস্থাজনী ডাঙৰ হ'ল, খুব ধুনীয়াকৈ টিভিৰ আগত আহিছে, ছবছৰৰ পিছত খুব ধুনীয়াকৈ প্ৰস্তুতি চলাই আহিছে বুলি আমি ধাৰণা এটা কৰিছোঁ, অনুমান কৰিছোঁ। কি কৰি আছিলে আস্থাই, আমি তাইৰ লগত কথা পাতি যাম। আমি কণমানি আশ্বাসৰ ওচৰলৈ আহিছোঁ। আশ্বাস, এটা গীত শুনি লওঁ, তাৰপিছত কথা পাতিম, হ'ব? এতিয়া মই এটি ভূপেন মামাৰ গীত গাবলৈ ওলাইছোঁ। ভূপেন মামাৰ গীত গাবা, ঠিক আছে। সেৱা
খুব ভাল লাগিছে। আৰু এয়াই হৈছে প্ৰতিভা, আৰু এয়াই হৈছে সম্ভাৱনা, নৱপ্ৰজন্ম। আমি আশ্ৰা, তোমাৰ কিমান বয়স হৈছে আমাৰ দৰ্শকসকলক অকণমান কৈ দিয়াচোন। 7 বছৰ। 7 বছৰ ইমান ধুনীয়াকৈ গীত গাইছে আৰু চকুকেইটাই চাই থাকে তিলিকা তিলিককে। হয় গান গাওঁতে কাক বিচাৰি থাকা কেমেৰাৰ আগত? মাক নেকি? হা, অ মাক চাই থাকা? নাই। হা, কাক চাই থাকা? নৱদাক। নৱদাক, ঠিক আছে। নৱদাকনো কি কথা আছে নৱদাৰ লগত, ইমান ছিক্ৰেটলি আমি পিছত কথা পাতিম দেই। শ্ৰুতিৰ ওচৰলৈ আহিছোঁ। শ্ৰুতি, বহুত অনুষ্ঠান কৰি আছা, ব্যস্ত, তাৰ মাজতো আহিছা, ইয়াৰ পিছতো আকৌ শ্ব' আছে, ঠিক আছে, এটা গীত শুনি লওঁ, তাৰপিছত কথাৰ মাজলৈ যাম। হয়, প্ৰথমতে মই যিহেতু কালি বিসৰ্জন গৈ, সেইকাৰণে সকলোকে মই আজি শাৰদীয় দুৰ্গোৎসৱৰ হিয়া ভৰা শুভেচ্ছা জনাইছোঁ। আৰু মোৰ প্ৰথমটি গীত আচলতে হীৰেণ বৰ্তা, তেখেতৰ এটি খুব ধুনীয়া কম্পজিশ্যন মই ফাৰ্ষ্ট গাবলৈ লৈছোঁ। ঠিক আছে। ধুনীয়া এটা গীত শ্ৰুতি শুনালা, মোৰ খুব প্ৰিয় গীতটি,
খুব ভাল লাগিলে আৰু তোমাৰ কণ্ঠটো সঁচাই খুব ধুনীয়া আৰু ধুনীয়া ধুনীয়া গীত আমি শুনি যাম। আৰু সেই সময়ত ৰিয়েলিটি শ্ব'ত যেতিয়া তুমি অনুষ্ঠান কৰি আছিলা সেই সময়ত তোমাৰ তুমিতো নিজে চাব পৰা নাছিলা, পিছত হয়তো দেখিছা। আমি তাৰ অকণমান শেহতীয়া কিছুমান ভিজুৱেলছ আমি লৈ আহিছোঁ, সেয়াও আমি চাম একেলগে। তোমাৰ নিশ্চয় চাই ভাল লাগিব আৰু দৰ্শকসকলৰো চাই ভাল লাগিব। অকণমান আস্থাৰ ওচৰলৈ আহিছোঁ। আস্থাজনী ক'ত লুকাই আছিলে বাৰু, অকণমান ৰাইজেও জানিব বিচাৰিব, ময়ো জানিব বিচাৰিম। সকলোৱে, মই যদি ক'ৰবাত যাওঁ তেতিয়া সকলোৱে মোক সোধে, অকল এটাই প্ৰশ্ন সোধে যে আস্থাজিতা ক'লে গ'ল, আস্থাজিতা হেৰাই গ'ল নেকি, তাই গান বন্ধ কৰি দিলে নেকি? নাই, মই সিহঁতক সেই সকল লোকক মই অকল এটাই কথা ক'ম যে নাই, আস্থাজিতাই গান কেতিয়াও নেৰে। আস্থাজিতা গানেৰে জন্ম হৈছে, আস্থাজিতাই গান আগলৈও কৰি যাব, ৰাইজৰ কাৰণে গান কৰি থাকিব। আৰু এই যে বহুত সময় আস্থাজিতাক কোনেও লগ পোৱা নাছিলে, কোনেও দেখা নাছিলে, সেইখিনি সময়ত তুমি একেবাৰে সৰু আছিলা, মাত্ৰ 3 বছৰ বয়স আছিলে, আৰু সেইখিনি সময়ত ইমানেই পপুলাৰ হৈছিলা, হয়তো মা দেউতাৰ মুখৰ পৰা শুনিছা বা ইউটিউবটো খুলিলেই হয়তো গম পাবা যে তোমাৰ গানবিলাকৰ কিমান ভিউৱাৰ্ছ আছে, কিমান, গোটেইখিনি নিজেই এতিয়া হয়তো গম পাইছা বা মা দেউতাৰ মুখৰ পৰা শুনিছা। যেতিয়া যেতিয়া গম পোৱা হৈছা তেতিয়া কেনেকুৱা ফিল হৈছিলে তোমাৰ? মই গান গাই ভাল পাওঁ, মই চালে মোৰ বহুত ভাল লাগে। মই ইউটিউবটো যেতিয়া খোলোঁ তেতিয়া মোৰ নিজৰ ফটোবিলাক দেখোঁ সৰু থাকোঁতে, মোৰ খুবেই ভাল লাগে। আৰু সৰু হওঁতে, সৰু মানে ল'ৰা ছোৱালী প্ৰথম যেতিয়া মাতটো ফুটে তেতিয়া মা দেউতা বুলি কয়, মই গান গাইছিলোঁ, মাতটো ফুটোতে গান গাইছিলোঁ, মই গান গাইছিলোঁ, মই গান ভাল পাওঁ, মই গান শুনি থাকোঁ ৰাতিপুৱা বা ৰাতিলৈকে মই গানেই শুনি থাকোঁ। আচ্ছা, এতিয়া ক্লাছ 9 যিহেতু মেট্ৰিক দিবা, সেইকাৰণে পঢ়া শুনাৰ অকণমান প্ৰেছাৰ আছে, তাৰ মাজতো গানৰ চৰ্চাটো কেনেধৰণে কৰি আছা? হয়, মই গান কৰি আছোঁ, মই গীটাৰো শিকিছোঁ। আচ্ছা, আৰু পিয়ানো, ৰয়েল ছিংগিং আৰু ৰয়েল পিয়ানো শিকিলোঁ, ৱেষ্টাৰ্ণ ছিংগিং মই গ্ৰেড 5লৈকে, 5 বছৰ মই গ্ৰেড 5 মোৰ কমপ্লিট হৈ গ'ল। ৱাও, মই বৰগীতো শিকি আছোঁ আৰু মোৰ গানৰ চৰ্চা চলি থাকিব, গানৰ চৰ্চা চলি থাকিব। হয় হয়। এতিয়া যে আস্থাজিতা লাহে লাহে আকৌ ৰাইজৰ মাজলৈ আহিব বুলি আমি ক'ব পাৰোঁ নেকি, যে আকৌ আস্থাজিতাক ৰাইজে দেখিব? খুব ধুনীয়াকৈ তাৰমানে প্ৰস্তুতি চলাই আছে আস্থাজিতাই, আৰু তাই কৈছে যে ধুনীয়াকৈ চৰ্চা কৰি আছে আৰু গানেৰে জন্ম হৈছে, গতিকে গান কেতিয়াও নেৰে, মাত ফুটোতেই গান গাবলৈ আৰম্ভ কৰিছিলে। আৰু সেই গীতবোৰ, ভূপেন হাজৰিকাৰ, ভূপেন্দাৰ যিবোৰ গীত আছিলে, ইমান টান শব্দবোৰ, কেনেধৰণে তোমাৰ তেতিয়া মাত অলপ ফুটো নুফুটো তেনেকুৱা অৱস্থাতে তুমি গোটেই গান মুখস্থ, মায়ে তোমাক কোলাত লৈ লৈ, আমি যিবিলাক দেখিছিলোঁ যে মায়ে তোমাক প্ৰত্যেকটো গান জেগাতে লৈ গৈছে বা কোলাত লৈ লৈ, তুমি ৰেকৰ্ডিঙতো হয়তো চাগে মায়ে তোমাক কোলাত লৈ আছিলে। মোৰ ভূপেন মামা মোৰ বহুত মৰমৰ, ভূপেন মামাৰ গীত শুনি মোৰ খুবেই ভাল লাগে। ভূপেন মামাৰ গীতৰ যোনবোৰ অৰ্থ, অৰ্থবোৰ মানে ভাবিলে ইমান লিটাৰেচাৰ হয়, মানে মায়ে মোক অৰ্থবিলাক কয়, মই এভৰি গীত যেতিয়া মই গাওঁ, প্ৰত্যেকটো গীত ভূপেন মামাৰ গীত গালে মোক মায়ে অৰ্থবোৰ কৈ কৈ যায়, মোক খুবেই ভাল লাগে। আৰু গীতবোৰ গালে গীতটোত সোমাই যোৱা যেন লাগে, গাই ভাল লাগে, শুনিও ভাল লাগে, দৰ্শকেও ভাল পায়। আচ্ছা, তোমাৰ এতিয়া মোক কোৱাচোন, কেনেকুৱা লাগে তুমি যেতিয়া সেই 3 ইয়াৰ্ছত ইটোৰ পিছত সিটো গান গাইছা ভূপেন হাজৰিকাৰ, তুমি তেতিয়া গম পোৱা নাছিলা যে তুমি কিমান পপুলাৰ হৈছা, গোটেই তোমাৰ পষ্টাৰিং হৈছে, তোমাৰ গান চবেই গান কিনি কিনি, কেছেট কিনি কিনি গান শুনে তোমাৰ, তেতিয়া হয়তো ইউটিউবত উপলব্ধ নাছিলে তোমাৰ গানবোৰ, এলবাম কিনিছে, তোমাৰ গীত শুনিছে, তেতিয়া তুমি ইমান পপুলাৰ হৈ গৈছিলা, সেই পপুলাৰিটিটো আকৌ ঘূৰি অহাটো তুমি বিচৰা নে, বা তুমি নিজক আকৌ সেই আস্থাজনীক গঢ়ি তুলিবলৈ তুমি বিচৰা নে নিবিচাৰা? মই গান কৰি যাম, আশা কৰোঁ ৰাইজে মোক আঁকোৱালি লয়, আকৌ আঁকোৱালি লয়, সেই আগৰ নিচিনা আস্থাজিতাজনী আকৌ যেন উভতি আহে, চবেই আশা কৰে, চবেই বিচাৰে, সেইটো কাৰণে সোধে মোক যে আস্থাজিতা হেৰাই গ'ল নেকি, কিয়নো সকলোৱে অকল এটাই কথা জানে যে আস্থাজিতাক গীত গাই থাকিব লাগিব, আৰু আস্থাজিতাই সদায় গীত গাই থাকিব আৰু ৰাইজৰ কাৰণে গাই থাকিব, ৰাইজৰ পৰা এই মৰম শ্ৰদ্ধা সকলো পাব লাগিব, সদায় থাকিব লাগিব। আমি আৰু এটা তোমাৰ গীত চাই লওঁ নেকি বাৰু, কাৰণ তোমাৰ সেই গীত কাৰো কেতিয়াও আমনি নালাগে চাই থাকিলে, হয়তো তুমিও আজি ভাল পাবা চাগে স্ক্ৰীণত দেখি নিজকে। আমি আস্থাজিতাৰ আন এটা ধুনীয়া ভিডিঅ' আমি ৰেডি কৰিছোঁ, আমি যদি সম্ভৱ হয় আমাৰ টেকনিকেল টীমক ক'ম আমাৰ সেই গীতটি, আস্থাজিতাৰ সেই ধুনীয়া গীতটি এবাৰ প্লে' কৰি দিবলৈ।
আৰু সেইগৰাকী হৈছে কণমানি আস্থাজিতা আৰু আজি মোৰ লগত। আৰু আপোনালোকেও চাই নিশ্চয় হয়তো ভাল পাইছে বুলি মই অনুমান কৰিম, কাৰণ সকলোৱে আপোনালোকে আস্থাজিতাৰ সেই গীত আঁকোৱালি লৈছিলে আৰু খুবেই চৰ্চিত হৈছিলে সেইখিনি সময়ত। আৰু সেইগৰাকী আস্থাজিতা আজি মোৰ লগত যিহেতু ষ্টুডিঅ'ত উপস্থিত আছে, গতিকে আপোনালোকে উপভোগ কৰি থাকক আমাৰ অনুষ্ঠান। এটা চমু বাণিজ্যিক বিৰতিৰ পাছতেই আমাৰ প্লেটফৰ্মলৈ পুনৰ উভতি আহিম। উভতি আহিছোঁ দ্য প্লেটফৰ্মৰ পৰৱৰ্তী অংশলৈ। আমি এবাৰ আশ্বাস আয়ুষ্মানৰ ওচৰলৈ পুনৰ যাব বিচাৰিছোঁ। আশ্বাস, ওম ওম বুলি মাতে নেকি মায়ে মৰমতে? হা, ঠিক আছে। আমাৰ আশ্বাসে বিভিন্ন ভাষাত গীত গাব পাৰে, কেইবাটাও লেংগুৱেজ জানে। এবাৰ কি গীত শুনাবা? হিন্দী। হিন্দী, ঠিক আছে, আমি এবাৰ হিন্দী গীত এটা শুনি লওঁ। ভাল লাগিলে শ্রুতি, কি কবা? আসলে সচাকে গানটো এটেম্প করে খুব টান কথা, কারণ কি মানে ইমান এটা আৰু টান গান, অজয় তুলো কম্পোজিশন এটো তো সচাকে এটেম্প করে টান কথা। আর ইমান কমফর্টেবলি গাইছে, মানে ইয়ার অলপ রিল্যাক্স হৈ গৈছে, লৰিৰ মাজত একদম এনেকে গাই আছে, মু দেখি আচৰিত লাগিছে। এই বাজনিক তুমি চিনি পোৱা নে নোপোৱা? পাও। হা, কেনে কে চিনি পাও কোৱাচোন? আমি একে স্কুলতে পঢ়ো। ও, একে স্কুলতে পঢ়া, তোমাৰ সিনিয়ৰ হয়?
তুমি বাজনী গান আগতে দেখিছিলা নে? আজি যে দেখিছা বাজনী, কিমান সৰুতে গান গাইছিলে জানো? তুমি ভাল ভাল কাম কৰি যাবা দেই, হ'ব? ঠিক আছে, আৰু কথা পাতিম। আস্থা, হয়তো চাগে এতিয়াও যেতিয়া তুমি স্ক্ৰীণত চাইছা, মোৰ এনেকুৱা ফিল হৈছে যেন তুমি সদায় সেই সৰু আস্থাজনীয়ে হৈ থাকাচোন, ইমান ডাঙৰ হৈ গ'লা। তোমাৰো তেনেকুৱা মন যায়নে মই সেই আস্থাজনীয়ে হৈ থাকিব পৰা হ'লে? হৈ থাকিবলৈ ভাল হয়, যদি হৈ থাকিব পাৰোঁ তেনেহ'লে মইতো ভালে পাম, সকলোৰে মৰম বেছি বেছিকৈ পাওঁ থাকিলে। ঠিক আছে, অকণমান জানিব বিচাৰিম, ভূপেন মামাৰ গীত বহুত ভাল পোৱা বুলি কৈছা তুমি, কেইবাৰ লগ পাইছা ভূপেন মামাক? মই ভূপেন মামাক বহুতবাৰে লগ পাইছোঁ। তোমাৰ এখন ফটোগ্ৰাফ দেখিছিলোঁ ভূপেন মামাক তুমি চুমা দি আছা গালত, হয় সেইখন ফটো, সেই মোমেণ্টটোৰ কথা যদি জানো। হয়, সেইখন ফটো হেৰিত আছিলে, অসম ৰত্ন এৱাৰ্ডত, অসম ৰত্ন এৱাৰ্ডত মই যেতিয়া গীত গাইছিলোঁ শীতৰে সেমেকা ৰাতি মই গাইছিলোঁ ভূপেন মামাৰ। ভূপেন মামাই নিজকে নিজে কণ্ট্ৰল কৰিব পৰা নাই, চবতকৈ স্মৰণীয় মুহূৰ্ত সেইখন মোৰ। ভূপেন মামাই নিজকে নিজে কণ্ট্ৰল কৰিব পৰা নাই, ছিটৰ পৰা উঠি গৈ মোৰ লগত একেলগে গান গাইছে। মোৰ সেইখন ভাবিলে এতিয়াও মোৰ চকু পানী ওলায়। ভূপেন মামা আমাৰ মাজতো সদায় আছে, আৰু ভূপেন মামাক মই ঘৰতো লগ পাইছোঁ। ভূপেন মামা ঘৰ যাওঁতে মই এটি ভূপেন মামাৰ গীত গাওঁতে ভূপেন মামাই কান্দি দিছিলে। প্ৰথমতে মই ভূপেন মামাৰ ওচৰলৈ যাবলৈ অলপমান ভয় খাইছিলোঁ, মানে তেতিয়া মানে অলপমান গাটো বেয়া আছিলে, তেতিয়া দৰৱ চৰৱটো দেখি পেলাই মোৰ মানে ভয় লাগি আছিলে। কিন্তু পিছলৈ গ'লোঁ, ভূপেন মামাই মোক চুমা দিলে আৰু ভূপেন মামাই মোক ৱণ্ডাৰ চাইল্ড বুলি কৈছিলে, আৰু মোৰ খুবেই ভাল লাগে ভাবিলে সেইখিনি কথা। আৰু সঁচাকৈয়ে ৱণ্ডাৰ চাইল্ড, শীতৰে সেমেকা ৰাতিৰ কথা কৈছে। আমাৰ যদি সম্ভৱ হয়, আমাৰ লগত যদি সেই গীতটো আছে, এবাৰ আমি প্লে' কৰি দিবলৈ ক'ম আমাৰ পি চি আৰ টীমক, অকণমান সেই গীতটো দেখুৱাই ল'ম। সেই বয়সত, 3 বছৰ বয়সত সেই ইমান টান গানটো কণমানি আস্থা যেতিয়া কেনেকৈ গাইছিল এবাৰ চাই লওক আপোনালোকে আকৌ এবাৰ। ফুটো নুফুটো মাত তথাপিও ইমান টান গীতবোৰ খুব ধুনীয়াকৈ গাইছে আৰু সঁচাই খুব মৰম লাগি যায়। আস্থাই খুব হাঁহি আছে, তাই নিজেই গান, নিজে গীত চাই নিজে হাঁহিছে। ঠিক আছে, আমি এটা গীত শুনি লওঁ তোমাৰ কণ্ঠত। হয়, মই এটি হিন্দী গীত এটাই। ঠিক আছে, ¶¶
ভাল লাগিলে, খুব ভাল লাগিলে। আৰু আস্থাজনী ইমান ধুনীয়াকৈ ডেভেলপ হৈ হৈ গৈ আছে আৰু ইমান বছৰৰ পিছত ইমান ধুনীয়াকৈ পলিছলি আমি পাইছোঁ, খুব ভাল লাগিছে। আমি কথা পাতি যাম আৰু তোমাৰ পৰা, কাৰণ তোমাৰ লগত কথা পাতিলে যেন শেষ নহ'ব, কাৰণ ইমান বছৰৰ পিছত লগ পাইছোঁ, গতিকে কথা পাতি যাম যিখিনি পাৰোঁ। লগতে আমি আশ্বাসো আছে, আশ্বাসৰ লগতো কথা পাতি যাম। বহি বহি অকণমান আমনি লাগে, খুচমুচ কৰি থাকে, হয় নাই? চিটটোতে আমনি লাগিছে নি? আমনি লাগিছে? এতিয়া মই শ্ৰুতিবাৰ গান শুনি লওঁ নহ'লে। ঠিক আছে, আমি এটা গীত শুনো তোমাৰ কণ্ঠত। হয়, এইবাৰ আচলতে যি গীত মই গাবলৈ লৈছোঁ, এই গীতটি আচলতে ইংৰাজৰ দিনত মানে যি চাউথাল জাতিৰ যি ছোৱালী আছিলে তেখেতসকলৰ মানে বেদনাৰ ওপৰত দি পেলাই খুব ধুনীয়া লোকসংগীত। আচ্ছা, ঠিক আছে, এই গীতটি গাবলৈ লৈছোঁ। Thank you.
দাদা সাহেব ফাঁকি দিয়া চলাইলি আসা আল কিনারে নাহর গাছে বগা বগা ফুল ফুলকে দেখিয়া ছড়ি ভেটাকে চামড়া গাছের মতে তুলসি পাতার মতে পা দাদা সাহেব ফাঁকি দিয়া চলাইলি আসা মনে করে আসাম যাব আসামকে তোমায় পাব মনে করে আসাম যাব আসামকে ফিরিব বাবু বলে কাম কাম সাহেব বলে ধরিয়া ছোটার বলে পিঠের ছা এ যদুরা ফাঁকি দিয়া চলাইলি আসা এ যদুরা রঙ্গা মাটির দেশে যা এটাকে তুকে মানাইছে না রে একেবারে মানাইছে না রে ও লাল পাহাড়ের দেশে যা রঙ্গা মাটির দেশে যা এটাকে তুকে মানাইছে না রে শ্রুতি ইমান ধুনীয়া এটা গীত আমি শুনিলোঁ আৰু কথা পাতি যাম আশ্বাসৰ পৰাও গীত শুনিম আস্থাৰ পৰাও কথা শুনিম গীত শুনিম এটা চমু বাণিজ্যিক বিৰতি লৈছোঁ পুনৰ উভতি আহিম এটা চমু বাণিজ্যিক বিৰতিৰ পাছতে আজিৰ দ্য প্লেটফৰ্মৰ মাজলৈ উভতি আহিছোঁ দ্য প্লেটফৰ্মৰ শেষ অংশলৈ আমি আস্থাৰ ওচৰলৈ আকৌ আহিব বিচাৰিম আস্থা এতিয়া কিহত ব্যস্ত এলবামৰ কামত ব্যস্ত হৈ আছিলা বুলি গম পাইছিলোঁ নতুন এলবাম এটা আকৌ কুৰুক্ষেত্ৰ লৈ পেলাই মই ৰাইজৰ ওচৰলৈ আকৌ আহিম আচ্ছা আশা কৰোঁ ৰাইজে সেই গীতটি ভাল পায় আকৌ কুৰুক্ষেত্ৰ আকৌ কুৰুক্ষেত্ৰ নতুন এলবাম শ্ৰুতি আস্থাৰ আৰু খুব ধুনীয়াকৈ প্ৰস্তুতি চলাই আস্থা আপোনালোকৰ মাজলৈ আহিব বিচাৰিছে আৰু আপোনালোকে মৰম দিব আস্থাক আদৰি ল'ব সেয়া এটা কামনা কৰিব হয়নে হয় ঠিক আছে আমি এবাৰ এটা গীত শুনিলোঁ মই ডলি ঘোষৰ এটি গীত গাবলৈ ঠিক আছে দুহাততে
খুব ভাল লাগিলে, খুব ধুনীয়া ধুনীয়া গীত আমাৰ বাবে লৈ আহিছা, ৰাইজৰ বাবে লৈ আহিছা, আৰু বহুত দিনৰ মূৰত তোমাক দেখি হয়তো ৰাইজে খুবেই ভাল পাইছে, আমি আশা কৰিছোঁ আমাৰ অনুষ্ঠান চাই ভাল পাইছে আজিৰ ৰাইজে। আস্থা, আমি কথা পাতিম যিহেতু শ্ৰুতি আৰু আশ্বকো আছে, তেওঁলোকৰ পৰা অকণমান গীত শুনি লওঁ। শ্ৰুতি, আমাৰ যিহেতু অনুষ্ঠানৰ শেষ অংশলৈ আহিছোঁ, এইবাৰ কি গীত শুনাবা? এইবাৰ আচলতে খুব প্ৰসিদ্ধ সুফী সিংগাৰ ৰেশমা জীৰ এটি খুব ধুনীয়া হিন্দী গীত শুনাবলৈ ঠিক আছে, ঠিক আছে। লাগিলে, খুব ধুনীয়া এটা গীত আমি শুনিলোঁ শ্ৰুতিৰ কণ্ঠত। শ্ৰুতি আৰু আস্থা দুয়োগৰাকী ইমান ধুনীয়া ধুনীয়া গীত গাইছে, আচলতে শুনিলে শুনি থাকিবই মন গৈছে, কিন্তু আশ্বকে একেবাৰে ব'ৰ হৈছে। এবাৰ আশ্বকে কি গীত শুনাব?
আচ্ছা মই এতে বেঙ্গলী গীত গাব বেঙ্গলী গীত ঠিক আছে আমি এটা বেঙ্গলী গীত শুনিম তারপর আমি অনুষ্ঠান যেহেতু শেষ করব লাগিব আমি বেঙ্গলী গীত অলপমান শুনি লো হব গীত গাইছে ইন্ডিয়া সিঙ্গিং সুপারস্টারত তুমি সেকেন্ড রানার্স আপ আছিলা ন আর বহুত কিবা কিবি অ্যাওয়ার্ড পাইছে আমার আশ্বাস আয়ুষ্মানে ওম মরমতে তাক ওম বলে মাতে মাকে আমি ওম বলে মাতিম হব আর গীত শুনিম বেলেগ এদিন ধুনিয়া ধুনিয়া আজি পিছে শ্রুতিবার লগত একেলগে বহি কেনেকুয়া লাগিলে ভাল লাগিছে ভাল লাগিলে ঠিক আছে আমি আকৌ এদিন একেলগে বহিম ঠিক আছে এতিয়া সময় একেবারে শেষ হয়েছে তোমাক ধন্যবাদ জানাইছো আর ধুনিয়া ধুনিয়াকে গীত গাই যা হব শ্রুতি ইমান ব্যস্ততার মাজতো আমার অনুষ্ঠানলৈ আহিলা ধুনিয়া ধুনিয়া গীত গাই যোৱা ধুনিয়া ধুনিয়া কাম কৰি যোৱা আমি সেয়া আশা করিম থ্যাংক ইউ সো মাচ আস্থা আকৌ সেই আস্থাজনীক আমি ঘূৰাই পাব বিচাৰিম ধুনিয়াকৈ ৰাইজৰ মাজলৈ যিহেতু এটা নতুন এলবাম লৈ আস্থা আহি আছে আমাৰ ফালৰ পৰা শুভেচ্ছা থাকিল শুভকামনা থাকিল আকৌ এদিন আমি ধুনিয়াকৈ তোমাৰ লগত বহিম কথা পাতিম খুবেই ধন্যবাদ দর্শকসকল ইয়ার আজির দ্য প্ল্যাটফর্মৰ পৰা মই মস্ফিকা ইমানতে বিদায় লব লাগিব চাই থাকিব প্রতিদিন টাইম নমস্কার।